নমস্কাৰ, টাইমিটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো অসমবাসীৰ বাবে আছে এটা ভাল খবৰ, কিয়নো ৰাজ্যত চলিব বৈদ্যুতিক ৰেল। এই গুৰুত্বপূৰ্ণ খবৰটো টাইমিটৰ দৰ্শকসকলক জনাইছোঁ, ছেপ্টেম্বৰৰ পৰা বৈদ্যুতিক ৰেল চলিব ৰাজ্যখনত। অসমৰ বাবে আছে এটা ভাল খবৰ, এই গুৰুত্বপূৰ্ণ খবৰটো এই মুহূৰ্তত টাইমিটৰ দৰ্শকসকলক জনাইছোঁ, কিয়নো ৰাজ্যত শীঘ্ৰেই চলিব বৈদ্যুতিক ৰেল। ৰাজ্যত শীঘ্ৰেই চলিব বৈদ্যুতিক ৰেল, আৰু যাক লৈ এতিয়া জল্পনা কল্পনা অব্যাহত আছে। ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব বৈদ্যুতিক ৰেল সেৱা। গুৱাহাটী ষ্টেচনৰ পৰা বৈদ্যুতিক ৰেল চলাচল কৰিব বুলি ইতিমধ্যে জানিব পৰা গৈছে, আৰু শীঘ্ৰেই আৰম্ভ হ'ব বৈদ্যুতিক ৰেলৰ চলাচল। বৈদ্যুতিক ৰেল চলাচলৰ বাবে অন্তিম প্ৰস্তুতি ইতিমধ্যে আগবঢ়াইছে ৰেল বিভাগে। শীঘ্ৰেই চলিব ৰাজ্যত বৈদ্যুতিক ৰেল। উত্তৰ পূব সীমান্ত ৰেলৱে যাৱতীয় কাম কাজ ইতিমধ্যেই অব্যাহত ৰাখিছে বৈদ্যুতিক ৰেল চলাচলৰ বাবে। প্ৰথম অৱস্থাত কেৱল মালবাহী ৰেল চলাচল কৰিব বৈদ্যুতিকভাৱে, আৰু তাৰ পাছতেই পৰ্যায়ক্ৰমে যাত্ৰীবাহী ৰেলসমূহো চলাচল কৰিব। অসমৰ বাবে আছে এটা ভাল খবৰ, টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত সেই ভাল খবৰটো জনাইছোঁ। জলপাইগুৰিৰ পৰা গুৱাহাটীলৈ মুঠ 334 কিলোমিটাৰ পথক বৈদ্যুতিকৰণ ইতিমধ্যেই কৰা হৈছে। শীঘ্ৰেই ৰাজ্যত চলিব বৈদ্যুতিক ৰেল। ছেপ্টেম্বৰৰ পৰাই আৰম্ভ হ'ব এই প্ৰক্ৰিয়া। 2017-18 ৰাজ্যত 100% বৈদ্যুতিকৰণৰ পৰিকল্পনা লোৱা হৈছিল, আৰু বৈদ্যুতিকৰণৰ প্ৰক্ৰিয়াত ধাৰ্য কৰা হৈছে মুঠ 2,542,00,000 টকা। প্ৰথম অৱস্থাত কোচবিহাৰৰ পৰা শ্ৰীৰামপুৰলৈ বৈদ্যুতিক ৰেলৰ চলাচল কৰা হৈছিল। 2,000 কোটিতকৈ অধিক টকা ইয়াত সন্নিৱিষ্ট কৰা হৈছে। বঙাইগাঁও, ৰঙিয়া আৰু কামাখ্যালৈ পৰীক্ষণমূলক ৰেলৰ চলাচল কৰোৱা হ'ব। ইতিমধ্যে দেশজুৰি বৈদ্যুতিকৰণৰ বাবে পদক্ষেপ লৈছে ৰেল বিভাগে। ছেপ্টেম্বৰৰ পৰা ৰাজ্যত আৰম্ভ হ'ব বৈদ্যুতিক ৰেল সেৱা। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ টাইমিটৰ দৰ্শকসকলক জনাইছোঁ, কিয়নো অসমৰ বাবে এটা ভাল খবৰ আছে। অতি শীঘ্ৰেই ৰাজ্যখনত আৰম্ভ হ'ব বৈদ্যুতিক ৰেল সেৱা। ইতিমধ্যে বৈদ্যুতিক ৰেল চলাচলৰ বাবে যি যাৱতীয় ব্যৱস্থা আছে তাৰ বাবে পৰ্যায়ক্ৰমে প্ৰণালীবদ্ধভাৱে শেষ কৰিছে কিছু যাৱতীয় কাম কাজ। ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব বৈদ্যুতিক ৰেলৰ চলাচল। প্ৰথমে মালবাহী ৰেল বৈদ্যুতিকভাৱে চলিব, আৰু তাৰ পাছত পৰ্যায়ক্ৰমে চলিব যাত্ৰীবাহী ৰেলসমূহ। গুৱাহাটী ষ্টেচনৰ পৰা বৈদ্যুতিক ৰেল চলাচল কৰিব বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু জলপাইগুৰিৰ পৰা গুৱাহাটীলৈ মুঠ 334 কিলোমিটাৰ পথক বৈদ্যুতিকৰণ কৰা হৈছে। বৈদ্যুতিকৰণৰ প্ৰক্ৰিয়াত ধাৰ্য কৰা হৈছে মুঠ 2,542,62,00,000 টকা। 2,000 কোটিতকৈও অধিক টকা ইয়াত ব্যয় কৰা হৈছে বৈদ্যুতিকৰণৰ বাবে। আৰু বৈদ্যুতিকৰণৰ প্ৰক্ৰিয়াত এই বুজন পৰিমাণৰ টকা বিনিয়োগ কৰাৰ পাছতেই এতিয়া প্ৰথম অৱস্থাত কিছু সাজু হৈ উঠিছে, আৰু তাৰ ফলশ্ৰুতিত ছেপ্টেম্বৰৰ পৰা বৈদ্যুতিক ৰেল সেৱা আৰম্ভ হ'ব। প্ৰথম অৱস্থাত কোচবিহাৰৰ পৰা শ্ৰীৰামপুৰলৈ বৈদ্যুতিক ৰেলৰ চলাচল কৰিছিল, তাৰপাছত বঙাইগাঁও, ৰঙিয়া আৰু কামাখ্যালৈ পৰীক্ষণমূলক ৰেলৰ চলাচল, আৰু ইতিমধ্যেই দেশজুৰি বৈদ্যুতিকৰণৰ বাবে পদক্ষেপ লৈছে ৰেল বিভাগে। তাৰ মাজতেই এটা ভাল খবৰ ৰাজ্যবাসীৰ বাবে, কিয়নো অসমতো ছেপ্টেম্বৰৰ পৰা চলাচল কৰিব বৈদ্যুতিক ৰেল।